নমস্কাৰ আজিৰ ভিডিঅ'ত আমি দশম শ্ৰেণী গণিতৰ চেপ্টাৰ ফিফটিন অৰ্থাৎ সম্ভাৱিতা এই অধ্যায়টোৰ ওপৰত কিছুমান ইম্পৰ্টেণ্ট ভি এছ এ টাইপৰ কুৱেশ্যন আলোচনা কৰিম অৰ্থাৎ ভেৰি শ্বৰ্ট এনচাৰ টাইপ কুৱেশ্যন আৰু এই কুৱেশ্যনবিলাকত তোমালোকৰ ওৱান মাৰ্ক কৰি থাকিব তোমালোকে ডাইৰেক্ট এন্সাৰ লিখি দিলেও হ'ব আৰু তোমালোকে চোৱা এই ভি এছ এ টাইপৰ চল্যুচনবিলাক কৰাৰ আগতে তোমালোকে এই অধ্যায়ৰ লগত জড়িত যিমানবোৰ কনচেপ্ট আছে আৰু অনুশীলনীৰ দিয়া প্ৰশ্নবোৰ আছে সকলোবোৰ প্ৰথমতে সমাধান কৰিবলৈ যত্ন কৰা তেতিয়াহ'লেহে তোমালোকে এই ভি এছ এ টাইপৰ কুৱেশ্যনবিলাক ইজিলি কৰিব পাৰিবা চোৱা প্ৰথমতে এক নম্বৰটো লৈছোঁ ইয়াত কি বুলি কৈছে যদি পি অফ ই মানে এটা ঘটনাৰ সম্ভাৱিতা কি বুলি কৈছে জিৰ' পইণ্ট জিৰ' ওৱান তেন্তে ঘটনাটো নোহোৱাৰ মানে নোহোৱাৰ সম্ভাৱিতা কি মানে পি অফ ই দিয়া আছে জিৰ' পইণ্ট জিৰ' ওৱান তেন্তে ই নহয় সম্ভৱিতা উলিয়াব লাগে আমি ত' আমি জানো লিখা চলুচন উইন' আমি কি পাই আহিছিলোঁ যে পি অফ ই প্লাছ পি অফ ই বাৰ ইকুৱেল ওৱান ই বাৰ মানে ঘটনা নোহোৱাৰ সম্ভাৱিতা ঠিক আছে ত' ইন প্লাইচ ত' পি অফ ই আমাক দিয়া আছে জিৰ' পইণ্ট জিৰ' ওৱান প্লাছ পি অফ ই বাৰ এইটো আমি উলিয়াব লাগে এইফালে আছে ওৱান ত' ইন প্লাইচ আমাক লাগে এইটো পি অফ ই বাৰ ইকুৱেল এইফালে কি আছে ওৱান আছে এইটো তুমি এইফালে লৈ যোৱা মাইনাছ কৰিলি কি হ'ব জিৰ' পইণ্ট জিৰ' ওৱান ত' এইখিনি কৰিলে কি হৈ আছে কৰি চাব পাৰা ত' ওৱান পইণ্ট জিৰ' জিৰ' দি লোৱা কি আছে মাইনাছ জিৰ' পইণ্ট জিৰ' ওৱান একধাৰ পৰা দহ দহৰ পৰা এক গ'ল ন ইয়াত কিমান আছে ন আছে নৰ পৰা জিৰ' গ'ল ন ইয়াৰ পৰা আমি একধাৰ কৰিছিলোঁ জিৰ' হৈ থাকিল কি ক'লোঁ জিৰ' পইণ্ট নাইন নাইন গতিকে ই নহয় সম্ভাৱিত কি হ'ব জিৰ' পইণ্ট নাইন নাইন এইবাৰ চোৱা এনেকুৱা ধৰণৰ কুৱেশ্যন তোমালোকৰ এটা অহাৰ খুবেই চান্স আছে মানে এনেকুৱা কুৱেশ্যন তোমালোকৰ ভেৰি ভেৰি ইম্পৰ্টেণ্ট এনেকুৱা কুৱেশ্যন এটা অহাৰ খুবেই চাঞ্চ আছে সেইকাৰণে আৰু এটা কুৱেশ্যন লৈছোঁ দুই নম্বৰটো চোৱা যদি পি অফ ই ইয়াৰ মানটো কি দিয়া আছে জিৰ' পইণ্ট জিৰ' ফাইভ তেন্তে পি অফ ই বাৰ উলিয়াব লাগে তো ইয়াৰ নিচিনাকৈ কৰা দেখা চলুচন উইন' পি অফ ই প্লাছ পি অফ ই বাৰ ইকুৱেল ওৱান এইটো আছিল ফৰ্মুলা এতিয়া মান বহুৱাই দিয়া ইয়াৰ মান কি আছে জিৰ' পইণ্ট জিৰ' ফাইভ প্লাছ পি অফ ই বাৰ ইকুৱেল ওৱান ত' ইমপ্লাছ আমাক লাগে পি অফ ই বাৰ ইকুৱেল এইফালে আছো ওৱান তাৰপিছত এইটো আমাক নালাগে এইফালে এইফালে পঠিয়াই দিয়া মাইনাছ হৈ যাব জিৰ' পইণ্ট জিৰ' ফাইভ ইকুৱেল কিমান ওলাব চোৱা ওৱান পইণ্ট জিৰ' জিৰ' মাইনাছ জিৰ' পইণ্ট জিৰ' ফাইভ কিমান হৈ আছে এক ধাৰ পৰা দহ দহৰ পৰা পাঁচ গ'ল পাঁচ এ থাকিল ন নৰ পৰা ষোল্ল গ'ল ন এ থেকিল জিৰ' কি পালা জিৰ' পইণ্ট নাইন ফাইভ গতিকে পি অফ ই বাৰ ইকুৱেল কিমান পালোঁ আমি জিৰ' পইণ্ট নাইন ফাইভ হৈ গ'ল এইবাৰ চোৱা অঁ এইটো কুৱেশ্যন নম্বৰ থ্ৰি হ'ব কুৱেশ্যন নম্বৰ থ্ৰী আছে আমাৰ আগত ইয়াত কি বুলি কৈছে দুটা মুদ্ৰা একেলগে টচ কৰিলে কমেও এটা মুণ্ড প্ৰাপ্তিৰ সম্ভাৱিতা কিমান ত' প্ৰথমতে তুমি উলিয়াই লোৱা লিখা চলুচন দুটা মুদ্ৰা একেলগে টচ কৰিলে ওলোৱা ফলাফল বোৰ কি কি ওলাব পাৰে চোৱা দুটা মুদত যদি একেলগে টচ কৰোঁ আমি চোৱা এটাত হেড ওলাব পাৰে আৰু এটাত হেড ওলাব পাৰে কমা এটাত হেড ওলাব পাৰে এটাত তেল ওলাব পাৰে এটাত তেল ওলাব পাৰে আৰু এটাত হেড ওলাব পাৰে আৰু তেল ওলাব পাৰে আৰু এটাত তেল ওলাব পাৰে ঠিক আছে তো আমি ফলাফল কেইটা পালোঁ এক দুই তিনি চাৰি তো এনেকৈ লিখিব পাৰা যে এটাকৈ মুঠ সম্ভাব্য ফলাফল ইকুৱেল চব মুঠ সম্ভাব্য ফলাফল আমি কি পালোঁ ফ'ৰ চাৰিটা লিখা পি অফ মানে প্ৰবেবিলিটি অফ মানে কিহৰ সম্ভাৱিত আমি উলিয়াব লাগে কমেও এটা মুণ্ড প্ৰাপ্তিৰ সম্ভাৱিতা কমেও এটা মুণ্ড প্ৰাপ্তি কমেও এটা মুণ্ড প্ৰাপ্তিৰ আমি কি উলিয়াব লাগে সম্ভাৱিতা ইকুৱেল সম্ভাৱিতা ওলোৱা ফৰ্মুলা কি আছিল তলত আমি লিখিব লাগে মুঠ সম্ভাৱ্য ফলাফল মুঠ সম্ভাৱ্য ফলাফল কি আছে ফ'ৰ আৰু ওপৰত কি হ'ব উপযুক্ত ফলাফলৰ সংখ্যা উপযুক্ত ফলাফলৰ সংখ্যা কি চ' কমেও এটা হ'লেও মুণ্ড ওলাব লাগিব এটা দুটাত তিনিটাত আছে হয়নে কমেও এটা হ'লে থাকিব লাগিব ইয়াতো থাকিব পাৰে হেড ইয়াতো হেড থাকিব পাৰে ইয়াতো হেড থাকিব পাৰে তো কি হ'ব থ্ৰী ইয়াৰ আগৰ ভিডিঅ'সমূহত তাজপাতৰ লগত জড়িত সকলো কনচেপ্ট তোমালোকক ক্লিয়াৰ কৰাইছোঁ তোমালোকে যদি সেই ভিডিঅ'বিলাক চোৱা তেতিয়াহ'লে তোমালোকে তাজপাতৰ লগত জড়িত যিকোনো কুৱেশ্যনে হওক তোমালোকে ইজিলি ছ'লভ কৰি দিব পাৰিবা এতিয়া চোৱা কুৱেশ্যন নম্বৰ ফ'ৰ আছে আমাৰ আগত ইয়াত কি বুলি কৈছে এটা কাৰ্ডৰ পেকেটৰ পৰা সকলো স্কা কাৰ্ড উলিওৱা হ'ল বাকী থকা কাৰ্ডখিনিৰ পৰা এখন কাৰ্ড লোৱা হ'ল তেতিয়া কাৰ্ডখন ৰঙা হোৱাৰ সম্ভাৱিতা কিমান বা নিৰ্ণয় কৰা ৰঙা হোৱাৰ এটা কাৰ্ডৰ পেকেটত ট'টেল কিমানখন কাৰ্ড থাকে ফিফটি টুখন কাৰ্ড থাকে আৰু ইয়াৰে চাৰিটা ভাগ থাকে স্কান হৰটন ৰোহিতন আৰু এটা কি আছিল চিৰটন আৰু প্ৰতিটো ভাগতে তেৰখনকৈ কাৰ্ড থাকে ঠিক আছে এইবাৰ কি বুলি কৈছে যে ইস্কাপনৰ কাৰ্ড উলিওৱা হ'ল এই পেকেটটোৰ পৰা ইস্কাাপনৰ কাৰ্ডটো উলিয়াই আনিছে মানে চাইড কৰি দিছে তেতিয়াহ'লে কি কি ৰৈ গ'ল হৰটন ৰোহিতন চিৰতন এতিয়া বাকী থকা কাৰ্ডখিনিৰ পৰা এখন কাৰ্ড লোৱা হ'ল বাকী থকা কিমানটা কাৰ্ড আছে ট'টেল থাৰ্টি নাইনটা আছে এখন কাৰ্ড লোৱা হ'ল আৰু সেই কাৰ্ডখন ৰঙা হোৱাৰ সম্ভাৱিতা উলিয়াব লাগে এতিয়া চোৱা এই যিটো স্কাপন স্কাাপনৰ কাৰ্ডবিলাক আৰু চিৰটনৰ কাৰ্ডবিলাক কি হয় কলা ৰঙৰ ঠিক আছে মনত ৰাখিবা আৰু হৰ্টন ৰোহিতনৰ কাৰ্ডবিলাক ৰঙা ৰঙৰ তেতিয়াহ'লে ৰঙা ৰঙৰ কাৰ্ড কেইখন আছে তেৰ তেৰ ওপৰত হ'ব টুৱেণ্টি ছিক্স ঠিক আছে এতিয়া ৰঙা ৰঙৰ কাৰ্ড হোৱাৰ সম্ভাৱিত ইয়াৰ পৰা ওলাব ঠিক আছে এতিয়া কথা পাতি যাবনে তেৰতে দুইবাৰ যাব তেৰতেটোক তিনিবাৰ যাব মানে টু বাই থ্ৰী তেতিয়াহ'লে ইয়াৰ এন্সাৰটো তুমি এনেকৈ লিখিব পাৰা এন্সাৰ টানি লোৱা টানি লোৱা কাৰ্ডখন কাৰ্ডখন ৰঙা হোৱাৰ সম্ভাৱিতা সম্ভাবিতা সম্ভাৱিত কেনেকৈ উলিয়াই তলত থাকে আমাৰ মুঠ সম্ভাব্য ফলাফল মুঠ সম্ভাব্য ফলাফল থাৰ্টি নাইন আৰু ওপৰত থাকিব উপযুক্ত ফলাফল কি টুৱেণ্টি ছিক্স কটাকি যোৱাৰ পিছত কি থাকে টু বাই থ্ৰী কি পাইছা টু বাই থ্ৰী হৈ গ'ল তোমালোকে কেৱল ওৱান মাৰ্কৰ কাৰণে ডাইৰেক্ট এন্সাৰটো লিখি দিলেও হ'ব এইখিনি তোমালোকে ছাইটত কৰি চাব পাৰা এইবাৰ চ' কুৱেশ্যন নম্বৰ ফাইভ আছে আমাৰ লগত ইয়াত কি বুলি কৈছে এটা কাৰ্ডৰ পেকেটৰ পৰা সকলো টেক্কা আৰু চিৰতন কাৰ্ড উলিওৱা হ'ল বাকী থকা কাৰ্ডখিনিৰ পৰা এখন কাৰ্ড ৰোৱা হ'ল তেতিয়া কাৰ্ডখন কলা মুক কাৰ্ড হোৱাৰ সম্ভাৱিতা নিৰ্ণয় কৰা প্ৰথমতে আমি জানিব লাগিব এখন কাৰ্ডৰ পেকেটত কেইখন কাৰ্ড থাকে ফিফটি টুখন থাকে তাজপাত ঠিক আছে তাৰে চাৰিটা ভাগ কি কি স্কান হৰ্তন ৰোহিতন চিৰতন এতিয়া কি বুলি কৈছে সকলোবিলাক টেক্কা উলিয়াব দিছে আৰু চিৰতন কাৰ্ড উলিওৱা বুলি কৈছে মই লিখি লৈছোঁ আকৌ এবাৰ স্কান থাকে হৰ্তন ৰোহিতন আৰু থাকি চিৰতন এইবাৰ আমাক কি বুলি কৈছে সকলোবিলাক টেক্কা উলিয়াই লোৱা চোৱা প্ৰতিটো ভাগতে তেৰখনকৈ কাৰ থাকে আৰু প্ৰতিটো ভাগতে একোখনকৈ টেক্কা থাকে মানে কেইখন টেক্কা উলিওৱা হ'ল চাৰিটা টেক্কা উলিওৱা হ'ল উলিওৱা হ'ল চাৰিখন টেক্কা আৰু কি বুলি কৈছে চিৰটন কাৰ্ড উলিয়াব দিছে চিৰটনত কেইখন আছে তেৰখন আছে তো এখনটো টেক্কা সি গ'ল ঠিক আছে তাৰমানে ইয়াত কেইদিনমান থাকিল বাৰটা এই বাৰটা উলিয়াই দিব দিছে মানে এই ছিক্সটিনটা কাৰ্ড কি হ'ল উলিয়াই লোৱা হ'ল তেতিয়াহ'লে বাকী থকা কাৰ্ড বাকী থকা কিমানটা কাৰ্ড থাকে চ' আমাৰ ট'টেল আছিল ফিফটি টুটা কাৰ্ড তাৰে পৰা ষোল্লখন যদি উলিয়াই নিয়া হয় থাৰ্টি ছিক্সখন ৰৈ যায় এতিয়া কি বুলি কৈছে বাকী থকা কাৰ্ডখিনিৰ পৰা এখন কাৰ্ড লোৱা হ'ল তেতিয়া সেই কাৰ্ডখন ক'লা মুগ কাৰ্ড হোৱাৰ সম্ভাৱিতা নিৰ্ণয় কৰা এতিয়া ছ মুক কাৰ্ড কি হয় প্ৰতিখনতে তিনিখনকৈ থাকে তিনিখনকৈ থাকে এইবাৰ কি বুলি কৈছে কলা মুক কাৰ্ড বুলি কৈছে কলা কোনবিলাক স্কান আৰু চিৰদন এইবিলাকহে কলা যিখন কাৰ্ড টানি লোৱা হ'ব সেই কাৰ্ডখন কলা মুককাড হোৱাৰ সম্ভাৱিতা কিমান চ' মই কি বুলি কৈছো স্কাপন আৰু চিৰদনবিলাক কি হয় কলা ৰঙৰ তাৰমানে কলা ৰঙৰ কেইখন হ'ব লাগে তিনিখন তিনিখন ছয়খন হ'ব লাগে কিন্তু ইয়াত কি বুলি কৈছে চিৰদনটো বাদ দিব দিছে তেতিয়াহ'লে কিমানখন ৰ'ব অনলি তিনিখন ৰ'ব টুটেল কিমান আছিল থাৰ্টি ছিক্স কলা ৰঙৰ মুখ কাঠ আছে তিনিটা ত' কটাকি কৰিলে কিমান হ'ব ওৱান বাই টুৱেল্ভ সেইটো হ'ব সম্ভৱিতা লিখা এন্সাৰ টানি লোৱা কাঠখন কলা ৰঙৰ মুখ কাঠ হোৱাৰ সম্ভাবিতা ইকুৱেল কি হ'ব তলত হ'ব মুঠ মুঠ সম্ভাৱ্য ফলাফল থাৰ্টি ছিক্স আৰু ওপৰত হ'ব উপযুক্ত ফলাফল থ্ৰী কটাকি কৰিলে কিমান হ'ব ওৱান বাই টুৱেলভ ওৱান বাই টুৱেলভ হৈ গ'ল মানে তোমালোকে যদি এইখিনি কনচেপ্ট ক্লিয়াৰ ৰাখিব পাৰা তেতিয়াহ'লে তোমালোকে এইখিনি ইজিলি পাৰিবা সেইকাৰণে তোমালোকে প্ৰথমতে কনচেপ্ট ক্লিয়াৰ ৰাখা কুৱেশ্যন নম্বৰ ছিক্স আছে আমাৰ আগত ইয়াত কি বুলি কৈছে ভালকৈ মিহলি কৰা ফিফটি টুখন কাৰ্ড এখন কাৰ্ড টনা হল কাৰ্ডখন স্কান বা টেক্কা হোৱাৰ সম্ভাৱিতা কিমান আমি উলিয়াব লাগে চ ট'টেল কাৰ্ড কিমানখন আছে ফিফটি টুখন তাৰে চাৰিটা ভাগ থাকে স্কান হৰ্তন ৰোহিতন চিৰতন এইবাৰ কি বুলি কৈছে যিখন কাৰ্ড আমি টানি ল'ম সেই কাৰ্ডখন স্কান বা টেক্কা হোৱাৰ সম্ভাৱিতা এতিয়া চোৱা প্ৰতিখন ভাগতে তেৰটাকৈ কাৰ্ড থাকে আৰু প্ৰতিটোতে একোখনকৈ টেক্কা থাকে মানে টেক্কা কেইটা আছে এটা দুটা তিনিটা চাৰিটা চাৰিটা প্লাছ এতিয়া কি বুলি কৈছে কাৰ্ডখন স্কান বা টেক্কা স্কান কেইখন আছে তেৰখন আছে টেক্কাটো এক প্লাছ হৈ গ'ল তাৰমানে কিমানটা ৰৈ গ'ল টুৱেলভ এই টুৱেলভটো প্লাছ কৰা তাৰমানে স্কান আৰু টেক্কা কিমানটো আছে ট'টেল ষোল্লটা এতিয়া চোৱা তুমি মুঠ সম্ভাৱ্য ফলাফল পাই গৈছা আৰু উপযুক্ত ফলাফল পাই গৈছা এইবাৰ সম্ভাৱ্যতা উলিয়াব পাৰিবা লিখা এনচাৰ টানি লোৱা কাৰ্ডখন স্কাপন বা এটা টেক্কা হোৱাৰ সম্ভাৱ্যতা কি হ'ব তলত হ'ব আমাৰ মুঠ সম্ভাৱ্য ফলাফল কিমান ফিফটি টু আৰু ওপৰত হ'ব উপযুক্ত ফলাফল কিমান ছিক্সটিন ত' এইটো কটাকতি কৰিলে কিমান হ'ব চাৰি দি চাৰিবাৰ যাব ফিফটি টু কিমান বাৰ যাব থাৰ্টিন বাৰ যাব কিমান পালা ফ'ৰ বাই থাৰ্টিন হৈ গ'ল গতিকে আমাৰ এন্সাৰ কিমান হ'ব ফ'ৰ বাই থাৰ্টিন এতিয়া তোমালোকে তাজপাতৰ লগত জড়িত অংকবোৰ কিদৰে চল্যুচন কৰিব লাগে বুজি পাইছা নহয় এইবাৰ চোৱা বেলেগ এটা কুৱেশ্যন এখন মোনাত পাঁচটা ক'লা সাতটা ৰঙা আৰু তিনিটা বগা বল আছে এটা বল জাজিচিকভাৱে লোৱা হ'ল বলটো ক'লা বা বগা হোৱাৰ সম্ভাৱিতা কিমান ত লিখা চলুচন হেয়াৰ ইয়াত মুঠ সম্ভাব্য ফলাফল বা ফলাফলৰ সংখ্যা কিমান হ'ব চোৱা মোনাটোত পাঁচটা ক ক'লা বল আছিল ফাইভ প্লাছ সাতটা ৰঙা বল আছিল প্লাছ তিনিটা বগা বল আছিল ট'টেল কিমান হৈ গ'ল ফিফটিন ঠিক আছে এইবাৰ চোৱা কি বুলি কৈছে বলটো ক'লা বা বগা হোৱাৰ সম্ভাৱিতা কিমান ক'লা বল কেইটা আছে পাঁচটা বগা বল কেইটা আছে তিনিটা তো কিমানটা হৈ গ'ল আঠটা টেনচন এনেকুৱা হ'ব এটা পি অফ মানে প্ৰবেবিলিটি অৱ সম্ভাৱিতা কিহৰ টানি লোৱা টানি লোৱা বা জাদিচিকভাৱে টানি লোৱা বলটো বলটো কলা বা বগা হোৱাৰ বগা হোৱাৰ সম্ভাৱিতা ইকুৱেল তলত হ'ব আমাৰ মুঠ সম্ভাৱ্য ফলাফল কি হ'ব ফিফটিন আৰু ওপৰত হ'ব উপযোগী মানে উপযুক্ত ফলাফলৰ সংখ্যা মোনাটোত ট'টেল বল আছে কিমানটা পোন্ধৰটা তাৰে পাঁচটা ক'লা তিনিটা বগা এতিয়া আমাৰ কি সুধিছে যিটো বল তুমি টানি ল'বা জানেছিকভাৱে সেই বলটো ক'লা বা বগা হোৱাৰ সম্ভাৱিতা তো ক'লা আৰু বগা মেলি ট'টেল বলকেইটা আছে আঠটা তো যিটো বল টানি লোৱা হ'ব

দুটা মুদ্ৰা যদি আমি একেলগে টচ কৰোঁ দুটা মুদ্ৰা একেলগে টচ কৰিলে ওলোৱা ফলাফলবোৰ কি কি পাবা তুমি চোৱা এটা মুদ্ৰাত হেড ওলাব পাৰে আৰু এটাটো হেড ওলাব পাৰে এটাত হেড ওলাব পাৰা এটাত তেল ওলাব পাৰে এটাত তেল ওলাব পাৰে এটাত হেড ওলাব পাৰে আৰু দুয়োটাতে তেল তেল ওলাব পাৰে ঠিক আছে মানে মুঠ সম্ভাব্য ফলাফল চাৰিটা গতিকে মুঠ সম্ভাব্য ফলাফলৰ সংখ্যা বা ফলাফল ইকুৱেল ফ'ৰ এতিয়া আমি কি উলিয়াব লাগে এতিয়া পি অফ প্ৰভাবিলিটি অফ কিহৰ সম্ভাৱিতা উলিয়াব লাগে যে অতি কমেও এটা পুষ্য পোৱাৰ সম্ভাৱিতা উলিয়াব লাগে অতি কমেও এটা পুষ্য প্ৰাপ্তি ইকুৱেল কি হ'ব সম্ভাৱ্য কেনেকৈ উলিয়াই তলত থাকে আমাৰ মুঠ সম্ভাৱ্য ফলাফল ফ'ৰ এতিয়া ওপৰত হ'ব উপযুক্ত ফলাফল কি হ'ব মানে যিটো ঘটনা সেই ঘটনাৰ সাপেক্ষে ফলাফলৰ সংখ্যা ছ' অতি কমেও এটা হ'লেও পুষ্প থাকিব লাগিব দুটাও ল'ব পাৰে এটা হ'লেও থাকিব লাগিব ছ এইটোত এটা হ'লেও পুষ্্য আছে তেল এইটোতো আছে এইটোতো এটা হ'লেও আছে মানে দুটা আছে এটা হ'লেওতো আছে তাৰমানে কেইটা হ'ল ট'টেল ফলাফল এক দুই তিনি ত' ওপৰত হ'ব আমাৰ থ্ৰী হৈ গ'ল গতিকে অতি কমেও এটা পুষ্প পোৱাৰ সম্ভাৱিতা কি থ্ৰী বাই ফ'ৰ লিখি লোৱা কুৱেশ্যন নম্বৰ নাইন আছে আমাৰ আগত ইয়াত কি বুলি কৈছে একৰ পৰা বিছলৈ চিহ্নিত টিকটকেইটা মিশ্ৰিত কৰি এটা টিকট জাদিছিকভাৱে লোৱা হ'ল মানে টিকটকেইটা আছে বিছটা আছে একৰ পৰা বিছলৈ চিহ্নিত কৰি দিয়া আছে আৰু সেইবোৰ মিক্স কৰি লৈছে আৰু এটা টিকেট জাতিচিকভাৱে টানি লৈছে এতিয়া বাছনি কৰা টিকেটটোত থকা সংখ্যাটো তিনি বা সাতৰ গুণিত হোৱাৰ সম্ভাৱিতা কি হ'ব তই লিখা এনেকৈ চলুচন সেয়াৰ মুঠ সম্ভাব্য ফলাফল ইয়াত মুঠ সম্ভাৱ্য ফলাফল কিমান হ'ব বিছ হ'ব টুৱেণ্টি ঠিক আছে এতিয়া তিনিৰ গুণিতক তিনিৰ গুণিতক কি কি হ'ব পাৰে তিনি ছয় ন বাৰ পোন্ধৰ ওঠৰ একৈছ ন হ'ব কাৰণ একৰ পৰা বিছলৈহে টিকটকেইটা ঠিক আছে তাৰপিছত সাতৰ গুণিতক গুণিতক কি কি টিকট আছে সাত আছে চৈধ্য আছে তিনি সাত গুণ একৈছ হৈ যাব ত' সেইটো হ'ব নোৱাৰে তিনি বা সাতৰ গুণিতক ওলাব পৰা ফলাফলৰ সংখ্যা কিমান হ'ব ছ' ইয়াত কিমান আছে ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট কিমান হৈ গ'ল এইট ত' আমি কি উলিয়াব লাগে এটাকে পি অফ তিনি বা সাতৰ গুণিতক পুৱা টিকট কি হ'ব তলত থাকিব আমাৰ মুঠ সম্ভাৱ্য ফলাফল কিমান আছে টুৱেণ্টি আৰু ওপৰত থাকিব যিটো ঘটনা ঘটিছে এই ঘটনাৰ সাপেক্ষে ঘটা ফলাফলৰ সংখ্যা এইট এইট বাই টুৱেণ্টি কথা পাতি যাবনে চাৰি দি দুই বাৰ চাৰি দি পাঁচ বাৰ কি পাইছা টু বাই ফাইভ হৈ গ'ল এইটোৱেই আনচাৰ তো ন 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 নম্বৰ কুৱেশ্যনটো বুজি পাইছা এইবাৰ চোৱা কুৱেশ্যন নম্বৰ টেন আছে আমাৰ আগত ইয়াত কি বুলি কৈছে এটা শিশুৰ হাতত এটা লুডুগুটি আছে এটা লুডুগুটি আছে যাৰ ছয়খন মুখত তলত দিয়া ধৰণে লিখি লিখি লিখা আছে মানে এটা লুডুগুটি সেই লুডুগুটিৰ ছয়খন পিঠিত কেনেকুৱাকৈ লিখা আছে এটাত এ লিখা আছে এটাত বি আছে এটা চি এটাত ডি এটাত ই এটাত এ এতিয়া লুডুগুটিটো এবাৰ জালিচিকভাৱে দলিয়াই দিয়া হ'ল ঠিক আছে এইবাৰ কুৱেশ্যন নম্বৰ ওৱানত কি সুধিছে যে লুডুটো দলিয়াই দিয়াৰ পিছত এয়া পোৱাৰ সম্ভৱিতা কিমান দুই নম্বৰটোত কি সুধিছে ই পোৱাৰ সম্ভৱিতা কিমান মানে ইয়াত দুটা কুৱেশ্যন সুধিছে এটাত তোমালোকৰ কেতিয়াবা এটা কুৱেশ্যন আহিব পাৰে ওৱান মাৰ্কৰ কাৰণে কেতিয়াবা দুটাও আহিব পাৰে হাফ হাফ থাকিব পাৰে কেতিয়াবা টু মাৰ্কৰ কাৰণেও আহিব পাৰে ইয়াত ওৱান ইয়াত ওৱান তো এনেকৈ লিখা চলুচন ইয়াত বা ইয়াৰ মুঠ সম্ভাব্য ফলাফল সংখ্যা ইকুয়াল মুঠ ফলাফল কি হবেন এক দুই তিন চারি পাঁচ ছয় এটা এক নম্বর লিখা লুডু গুটি এ থকা পিঠিৰ সংখ্যা কিমানটা আছে এটা দুটা টু এ থেকে পি অফ লুডু গুটি দলিওয়াত এ প্রাপ্তি চ লুডু এ দলিওয়ি হওয়ার সম্ভাৱিতা ইকুৱেল কি হ'ব তলত হ'ব মুঠ সম্ভাব ফলাফল ছিক্স আৰু ওপৰত হ'ব টু কটাকুটি কৰিলে কিমান হ'ব ওৱান বাই থ্ৰী দুই নম্বৰটো লিখা যে লুডু গুটিটোত ই থকা পিঠিৰ সংখ্যা কিমান আছে এটাই আছে ওৱান এটাকে পি অফ এতেকৈ লুডুগুটিটো দলিওৱাত ই প্ৰাপ্তি হোৱাৰ সম্ভাৱিতা কি হ'ব তলত থাকিব পৰা মুঠ সম্ভাব্য ফলাফল কি আছে ছিক্স ওপৰত কি হ'ব ওৱান বুজি লোৱা লুডুগুটিটো এবাৰ জাদিচিকভাৱে দলিয়াই দিয়াত এক নম্বৰত এপ ৱাৰ সম্ভাৱিতা কি আছিল ওৱান বাই থ্ৰী দুই নম্বৰত ই পোৱাৰ সম্ভাৱিতা কি পালোঁ ওৱান বাই ছিক্স হৈ গ'ল এইখিনিয়ে এতিয়া চোৱা তোমালোকৰ ভি এছ এ টাইপৰ কুৱেশ্যনবিলাকৰ ভিতৰত খালী ঠাই পূৰ কৰাও আহিব পাৰে এইকেইটা চলুচন কৰাৰ আগতে তোমালোকে অনুশীলনী ফিফটিন পইণ্ট ওৱানতো চাবা কুৱেশ্যন নম্বৰ ওৱানত খালী ঠাই পূৰ কৰা বুলি আছে সেইখিনিও তোমালোকে চাবা তাৰ পৰাও সুধিব পাৰে এবাৰ চোৱা কুৱেশ্যন নম্বৰ ইলেভেন আছে আমাৰ আগত ইয়াত কি বুলি কৈছে এটা ঘটনাৰ সম্ভৱিতা হ'ব নোৱাৰে এটা ঘটনাৰ সম্ভৱিতা কি হ'ব নোৱাৰে মানে জিৰ'তকৈ সৰু হ'ব নোৱাৰে মানে ঋণাত্মক হ'ব নোৱাৰে ঋণাত্মক হ'ব নোৱাৰে আৰু ওৱানতকৈ ডাঙৰ হ'ব নোৱাৰে হৈ গ'ল এইবাৰ নম্বৰ টুৱেলভ আছে আমাৰ আগত ইয়াত কি বুলি কৈছে তিনিটা মুদ্ৰা একেলগে টচ কৰিলে মুঠ সম্ভাব্য ফলাফল কি হ'ব আপটা হ'ব এইট কেনেকৈ হ'ল ছ তিনিটা মুদ্ৰা যদি আমি একেলগে টচ কৰোঁ এটাত হেড ওলাব পাৰে আৰু এটাতো হেড ওলাব পাৰে আৰু এটাটো হেড ওলাব পাৰে এটাত হেড ওলাইছে আৰু এটাত হেড আৰু এটাত তেল ওলাব পাৰে এটাত হেড ওলালে এটাত তেল এটাত হেড তেল তেল হেড ওলাব পাৰে তেল হেড হেড ওলাব পাৰে তেল হেড তেল ওলাব পাৰে হেড তেল তেল ওলাব পাৰে তাৰপিছত তেল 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 ওলাব পাৰে ট'টেল কিমানটা হ'ল ওৱান টু থ্ৰী ফ'ৰ ফাইভ ছিক্স ছেভেন এইট মুঠ সম্ভৱ্য ফলাফল আঠটা ওলাব পাৰে এইবাৰ চব কুৱেশ্যন নম্বৰ থাৰ্টিন আছে আমাৰ আগত ইয়াত কি বুলি কৈছে এটা ঘটনাৰ সম্ভৱিতা এক্স হ'লে এটা ঘটনাৰ সম্ভৱিতা যদি এক্স হয় সম্ভৱিতা নোহোৱাৰ সংখ্যা কি হ'ব চোৱা এটা যদি এক্স হয় আমি জানো যে ঘটনা এটাৰ সম্ভৱিতা আৰু ঘটনা এটাৰ সম্ভৱিতা নোহোৱা এই দুটাৰ যুগ ফল কিমান হয় ওৱান হয় ত' আমি কি উলিয়াব লাগে চোৱা নোহোৱাৰ সংখ্যা উলিয়াব লাগে হয়নে এইটো উলিয়াব লাগে তো কেনেকৈ উলিয়াবা এইফালে ওৱান আছে এইটোক তুমি এইফালে লৈ যোৱা মাইনাছ হ'ব ত' নোহোৱাৰ সংখ্যা কি হ'ব ওৱান মাইনাছ এক্স নোহোৱাৰ সংখ্যা হৈ গ'ল ওৱান মাইনাছ এক্স ঠিক আছে কুৱেশ্যন নম্বৰ ফ'ৰ্টিন আছে আমাৰ আগত ইয়াত কি বুলি কৈছে এটা ঘটনাৰ পোৱা আৰু নোপোৱাৰ সম্ভৱিতাৰ সমষ্টি কি হ'ব এই খালী ঠাই আমি পূৰ কৰিব লাগে চোৱা এটা ঘটনাৰ পোৱাৰ সম্ভৱিতা যদি পি অফ ই হয় ই মানে এটা ঘটনা এই ঘটনা পোৱাৰ সম্ভৱিতা পি অফ ই প্লাছ ঘটনাৰ সম্ভৱিতা নোপোৱাৰ সম্ভৱিতা পি অফ ই বাৰ ইকুৱেল কি হয় ওৱান আমি জানো যে পুৱা আৰু নোপোৱাৰ সমষ্টি কিমান হয় ওৱান ইফালে ইয়াৰ এন্সাৰ কিমান হ'ব ওৱান কুৱেশ্যন নম্বৰ ফিফটিন আছে আমাৰ আগত অসম্ভৱ ঘটনাৰ সম্ভৱিতা সদায় দেশৰ সমান অসম্ভৱ ঘটনা কোনবিলাক যিবিলাক নেকি কেতিয়াও নঘটে তো তাৰ সম্ভাৱিতা কিমান হ'ব জিৰ' বা শূন্য শূন্যৰ সমান এতিয়া চোৱা তিনিটামান কুৱেশ্যন লৈছোঁ সত্য নে অসত্য লিখা এক নম্বৰটোত কি বুলি কৈছে এটা ঘটনাৰ সম্ভৱিতা জিৰ'তকৈ সৰু হ'ব নোৱাৰে চোৱা এইটো কি হ'ব এন্সাৰ সত্য এনচাৰ হ'ব সত্য কাৰণ আমি সকলোৱে জানো এটা ঘটনাৰ সম্ভৱিতা জিৰ'তকৈ সৰু হ'ব নোৱাৰে এইবাৰ চোৱা কুৱেশ্যন নম্বৰ ছেভেণ্টিন আছে আমাৰ আগত ইয়াত কি বুলি কৈছে এটা অসম্ভৱ ঘটনাৰ সম্ভৱ্যতা কি বুলি কৈছে ওৱান বাই ওৱান থাউজেণ্ড ত' আমি সকলোৱে জানো যে অসম্ভৱ ঘটনাৰ সম্ভৱিতা কি হয় জিৰ' হয় তেতিয়াহ'লে এইটো কি হ'ব এন্সাৰ অসত্য এতিয়া ছোৱেশ্যন নম্বৰ এইটিন আছে আমাৰ আগত ইয়াত কি বুলি কৈছে যদি পি অফ এ মানে এৰ সম্ভৱিতা কিমান বুলি কৈছে এক্স আৰু পি অফ এ বাৰ এ নোহোৱাৰ সম্ভৱিতা কিমান ৱাই তেন্তে এক্স প্লাছ ৱাই ইকুৱেল ওৱান ত' এইটোৰ এন্সাৰ কি হ'ব সত্য সত্য আমি সকলোৱে জানো যে ঘটনা এটাত সম্ভৱিত হোৱা আৰু নোহোৱা যুগ ফলটো কিমান হয় ওৱান হৈ গ'ল বুজি পাইছে সকলোৱে